নমস্কার দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ দিল্লী জয়পুৰ চিকিৎসকক গুলিয়াই হত্যা নিমা হস্পিটেলৰ ভিতৰতে চিকিৎসকক হত্যা কৰা হৈছে জাভেদ আক্তাৰ নামৰ চিকিৎসকজনক হত্যা কৰা হৈছে ঘটনাস্থলত উপস্থিত আৰক্ষী তদন্ত আৰম্ভ চিচিটিভি ফুটেজৰ আধাৰত আৰক্ষীৰ তদন্ত অব্যাহত আছে হস্পিটেলত প্ৰৱেশ কৰিছিল দুজন আঘাতপ্ৰাপ্ত লোক দুজনে চিকিৎসকক হত্যা কৰাৰ অভিযোগ মেঘালয়ত আটক 17 জন বাংলাদেশী নাগৰিক হেলেটিংগঞ্জত আটক হৈছে 17 বাংলাদেশী মেঘালয়ৰ ফুলবাৰীলৈ গৈ থকা অৱস্থাত আটক কৰা হয় মেঘালয়ৰ ডাউকি হৈ পশ্চিম গাৰো পাহাৰৰ হেলেটিংগঞ্জৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাতে আৰক্ষীয়ে আটক কৰে 17 বাংলাদেশী নাগৰিকক গুৱাহাটী আই এছ বি টিৰ পৰা চেন্নাইত কাম কৰিবলৈ যোৱাৰ কথা আছিল বাংলাদেশী নাগৰিক কেইজনৰ বুধবাৰেও ভাৰত বাংলাদেশ সীমান্তৰ হাত শিঙিমাৰীত 12 জন বাংলাদেশী আটক হৈছিল বাংলাদেশৰ শেহতীয়া অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ পাছত ভাৰতত বৃদ্ধি পাইছে বাংলাদেশীৰ অনুপ্ৰৱেশ গোৱালপাৰাৰ মৰনৈৰ ভোজমালাত উত্তপ্ত পৰিস্থিতি ৰাজহুৱা মন্দিৰ আৰু শ্মশানৰ মাটি বেদখল কৰা কেন্দ্ৰ কৰি উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয় লাটমণ্ডল সুবোধ ৰঞ্জন নাথৰ বিৰুদ্ধে ভোজমালা ৰাজহুৱা কালী মন্দিৰ আৰু শ্মশানৰ ভূমি গোপনে নিজৰ নামত তোলাৰ অভিযোগ দুৰ্গোৎসৱৰ পূৰ্বে সলনি বতৰ বৰষুণে ব্লাষ্ট কৰিব পাৰে পূজাৰ আনন্দ বিগত 2-3 দিন ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে মজলীয়া বৰষুণ নৱমী আৰু দশমীৰ দিনাখন ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী পূজাৰ পিছত ৰাজ্যত পৰিব শীতৰ প্ৰকোপ বৃহস্পতিবাৰৰ পৰা আৰম্ভ হ'ল নৱৰাত্ৰি পূজা 9 দিনত 9 ৰূপত পূজা অৰ্চনা কৰা হ'ব দেৱী দুৰ্গাক নৱৰাত্ৰি উপলক্ষে সজাই পৰাই তোলা হৈছে মা কামাখ্যা মন্দিৰ আটক ধুনীয়াকৈ সজোৱা হৈছে মহানগৰীৰ উপত্ৰা দেৱালয় দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰক গহপুৰৰ মৃৎশিল্পী গহপুৰৰ মা কালী শিল্পালয়ত 12 ফুট উচ্চতা 15 ফুট বহল দুৰ্গা প্ৰতিমা নিৰ্মাণ কৰিছে কলকাতাৰ কাৰিকৰে 20ৰো অধিক সৰু বৰ প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত এতিয়া মৃন্ময় শিল্পীসকল পূজাত নতুন কাপোৰ ল'বলৈ ঢেকীয়াজুলিৰ কাপোৰৰ দোকানত গ্ৰাহকৰ ভিৰ উখল মাখল হৈ পৰিছে ঢেকীয়াজুলিৰ দৈনিক বজাৰ ঢেকীয়াজুলিৰ দৈনিক বজাৰৰ ক্ষুদ্ৰ কাপোৰৰ বিপণীসমূহ এবাৰ গ্ৰাহকৰ সেৰেঙা উপস্থিতি শিলঘাটস্থিত দ্বিতীয় শক্তি বিখ্যাত কামাখ্যা দেৱালয়টো শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা প্ৰতিদিনে ভক্তৰ আগমনৰ উপৰিও দুৰ্গোৎসৱৰ দিনকেইটাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটে দ্বিতীয় শক্তি বিখ্যাত শিলঘাটৰ এই কামাখ্যা দেৱালয় জামুগুৰিহাটতো মৃৎশিল্পীসকলৰ ব্যস্ততাৰ অন্ত নাই দিনে নিশাই প্ৰতিমা নিৰ্মাণত ব্যস্ত জামুগুৰিহাটৰ মৃৎশিল্পীসকল জামুগুৰিহাটৰ শৰ্মা শিল্পালয়ত মৃৎশিল্পীসকলে এতিয়া ব্যস্ত হৈ আছে দুৰ্গা প্ৰতিমাৰ নিৰ্মাণত দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰি যোৰহাটৰ আচালতা শিল্পালয়ৰ মৃৎশিল্পীসকলো ব্যস্ত হৈ পৰিছে এই শিল্পালয়ৰ পৰাই মা দুৰ্গাৰ প্ৰতিমা নিয়া হয় যোৰহাটৰ জে পি আৰ পূজা ষ্টেচন পূজাকে ধৰি মুখ্য কেইবাখনো পূজা মণ্ডপলৈ অসমৰ অন্যতম শক্তিপীঠ ৰামখাপিত দেৱালয়টো শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি আহোম ৰাজত্বকালৰ আগেয়ে শিৱসাগৰ দীক্ষমুখত প্ৰতিষ্ঠা হৈছিল ৰামখাপিত দেৱালয় মণিপুৰৰ কাংপকপিত অপহৃত হৈছে 2 যুৱক মুকলি কৰা হৈছে ইতিমধ্যে 27 ছেপ্টেম্বৰত অপহৰণ কৰিছিল মেইতিয়ে যুৱক দুজনক সম্প্ৰতি ইম্ফল আৰক্ষীৰ জিম্মাত আছে 2জন যুৱক মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে টুইটযোগে জনালে এই কথা যুৱক দুজনৰ অপহৰণৰ পিছত হৈছিল তেওঁলোকৰ প্ৰতিবাদ কলিয়াবৰত অন্ত পৰা নাই ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস সোণাৰী কামাখ্যা গাঁৱত নিত বাঘে নিধন কৰিছে পশুধন বৃহস্পতিবাৰে সোণাৰী গাঁৱত একেলগে 2টা বাঘ প্ৰত্যক্ষ কৰে স্থানীয় লোকে ৰাইজে হুলস্থুল কৰাৰ পিছতে বনকৰ্মীয়ে গুলী ফুটোৱা আৰু ফটকাৰ শব্দত পলাই যায় বাঘটো লেবাননৰ বেইৰুটত ইজৰাইলৰ বোমাবৰ্ষণ পুৱাই কৰা বোমাবৰ্ষণত এই পৰ্যন্ত 6জন লোকৰ মৃত্যু হৈছে ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকত আহত প্ৰায় 1.5 শতাধিক বোমাবৰ্ষণৰ পিছতে কলা ধোঁৱাই চানি ধৰিছে এতিয়া আকাশ মধ্যপ্ৰাচ্যত উত্তেজনা বৃদ্ধি কৰি ইজৰাইলৰ ওপৰত চলিছে ইৰাণৰ ধাৰাবাহিক আক্ৰমণ বিধ্বংসী হাইপাৰছনিক মিছাইলেৰে আক্ৰমণ কৰিছে দক্ষিণ লেবাননত সংঘটিত হৈছে ভয়ংকৰ আক্ৰমণত 14গৰাকী ইজৰাইলী সেনাৰ মৃত্যুৰ বিপৰীতে আহত হৈছে বহু লোক যুদ্ধত নিহত আৰু আহত ইজৰাইলী সেনাক হেলিকপ্টাৰেৰে চলিছে উদ্ধাৰ অভিযান লেবাননৰ দক্ষিণাঞ্চলত ইজৰাইল আৰু হিজবুলাৰ মাজত অব্যাহত আছে স্থলযুদ্ধ লেবাননৰ 2 কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ কৰিছে ইজৰাইলী সেনাই ইৰাণৰ আক্ৰমণৰ পিছতে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানৰ প্ৰৱেশ নিষিদ্ধ ঘোষণা ইজৰাইলৰ ইৰাণৰ আক্ৰমণৰ পিছতে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানহৰ নিৰাপত্তাজনিত বৈঠকত ইৰাণত মিছাইল আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ প্ৰস্তুত কৰা হয় ইৰাণৰ কৌশল উল্লেখ্য যে ইজৰাইলৰ সেনাৰ সংখ্যা 6,70,000 হোৱাৰ বিপৰীতে ইৰাণৰ আছে 11,80,000 সেনা জোৱান ইৰাণ ইজৰাইলৰ যুদ্ধক লৈ উদ্বিগ্ন মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেন ইজৰাইলৰ ওপৰত চলোৱা আক্ৰমণক লৈ G7ৰ সদস্যৰ আলোচনা মাৰ্কিন ৰাষ্ট্ৰপতিৰ ইজৰাইলৰ ওপৰত ইৰাণে কৰা আক্ৰমণক তীব্ৰ গৰিহণা জো বাইডেনৰ ইজৰাইলৰ সমৰ্থনত মাৰ্কিন ৰাষ্ট্ৰপতি
শুকুৰবাৰে অসম জাতীয় পৰিষদত যোগদান কৰিব প্ৰাক্তন কংগ্ৰেছী বিধায়ক জিতেন গগৈ বোকাখাটৰ দুবাৰৰ বিধায়ক আছিল জিতেন গগৈ অসম জাতীয় পৰিষদত যোগদান কৰিব নিৰ্মাণ গোটৰ সদস্য এই কথা জনালে আছপাৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ সম্পাদক ৰীতি ভূষণ নাথে এইখিনি প্ৰকাশ পাব বিশিষ্ট লেখক আৰুণী কাশ্যপৰ পৰৱৰ্তী উপন্যাস নতুন উপন্যাসৰ নাম হ'ব হাউ টু গেট এ ফেনেটিক আৰুণী কাশ্যপ অসমীয়াৰ পৰা বহুকেইখন কিতাপ ইংৰাজীলৈ অনুবাদ কৰিছে হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ ৰেডক্লিফ ফেলোশ্বিপ সন্মান লাভ কৰা প্ৰথমজন অসমীয়া আৰুণী কাশ্যপ আৰক্ষী সেৱাৰ বাবে সাজু বাক্সাৰ যুৱকসকল জিলাখনৰ জালা খেলপথাৰ দৈনিক দৌৰ লং জাম্প আদিৰ কঠোৰ অনুশীলন চলাই আহিছে এজন যুৱকে প্ৰতিদিনে পুৱা গধূলি যুৱকসকলে কৰি আহিছে কঠোৰ অনুশীলন বৃহস্পতিবাৰৰ পৰা অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষা মুঠ 5,563টা খালী পদৰ বাবে নিযুক্তি পৰীক্ষা তেজপুৰ আৰক্ষী চাউনিটো শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ মহিলা প্ৰাৰ্থীৰ বাবে অনুষ্ঠিত হৈছে শাৰীৰিক পৰীক্ষা শোণিতপুৰ আৰু বিশ্বনাথ জিলাত মুঠ আবেদনকাৰী মহিলা প্ৰাৰ্থী 600গৰাকী চিণ্ডিকেটক কেন্দ্ৰ কৰি যোৰাবতত উত্তপ্ত পৰিস্থিতি বুধবাৰে নিশা অসম মেঘালয়ৰ দুই ফৈদৰ মাজত হোৱা প্ৰচণ্ড মাৰপিট বাতৰি সংগ্ৰহৰ বাবে যোৱা নিউজ 18ৰ সাংবাদিককো আক্ৰমণ কৰে যোৰাবাত থানাৰ সন্মুখতে আক্ৰমণ কৰা হয় নিউজ 18ৰ সাংবাদিকক কৰ্তব্যৰত সাংবাদিকক আক্ৰমণ কৰি পলায়ন কৰে চিণ্ডিকেট চক্ৰই আমিনগাঁৱৰ আই চি ডিৰ দোকানত চুৰি কৰিবলৈ আহি ৰাইজৰ হাতত ধৰা পৰিল এটা চোৰ 16 বছৰীয়া চোৰটোক ৰাইজে ধৰি কটালে আৰক্ষী ধৃত চোৰটোৰ স্বীকাৰোক্তি অনুসৰি মঞ্জয় আৰু ৰাহুল দাসৰ সহযোগত চোৰটোৱে 3-4খন দোকানত দৈনিক চুৰি কৰিছিল বিজয় যমুনামুখৰ পৰা 15 দিনে নিখোজ এগৰাকী স্কুলীয়া ছাত্ৰী স্কুললৈ বুলি যোৱাৰ পিছৰে পৰা নিখোজ হৈ আছে মণিকা দাস নামৰ ছাত্ৰীগৰাকী হাইস্কুলৰ দশম শ্ৰেণীৰ ছাত্ৰী মণিকা দাস নিৰুদ্দেশ সম্পৰ্কত যমুনামুখ আৰক্ষী থানাত এজাহাৰ দাখিল গান্ধী জয়ন্তীৰ দিনাই কংগ্ৰেছে 2026 চনত বিধানসভা নিৰ্বাচনৰ বাবে বজালে ৰণসিংহা আগন্তুক নিৰ্বাচনত মহাত্মা গান্ধী দৈনিক সৈনিক বনাম নাথুৰাম গজাই সৈনিকৰ মাজত যুঁজ হ'ব বুলি মন্তব্য গৌৰৱ গগৈ ভাৰতৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ে অসমৰ মাজেৰে বাৰ্মি চুফাৰী সৰবৰাহ বন্ধ কৰাৰ নিৰ্দেশ অমান্য কৰিছে অসম চৰকাৰে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ বিধায়ক অখিল গগৈৰ তেওঁ কয় বাৰ্মি চুফাৰী সৰবৰাহ কাৰবাৰ দেশৰ সাৰ্বভৌমত্বৰ প্ৰতি হৈছে ভাবুকি কামপুৰ ৰহা সংযোগী পথৰ দুৰৱস্থা পথৰ মাজত বৃহৎ বৃহৎ ফাট মেলি বহি গৈছে পথটো জৰাজীৰ্ণ পথটোত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল প্ৰায় 20 মিটাৰ পথত মেলিছে ফাট ৰহা কামপুৰৰ মাজত যোগাযোগ বিচ্ছিন্ন মৰাণৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এখন দোকানৰ সন্মুখত এজন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ব্যৱসায়ীসকলে মৃতদেহটো প্ৰত্যক্ষ কৰি মৰাণ আৰক্ষীক খবৰ দিয়ে লগে লগে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে কলিয়াবৰত অব্যাহত ঢেকীয়াপতি বাঘৰ আতংক মহালয়ৰ দিনা প্ৰাক্তন ভ্ৰমণকাৰীৰ সন্মুখেৰে ৰাস্তা পাৰ হৈ গ'ল এটা প্ৰকাণ্ড বাঘে কলিয়াবৰৰ কামাখ্যা গাঁৱত একাংশ প্ৰত্যক্ষ কৰে বাঘটো কলিয়াবৰ চাহ বাগিচাত সোমালে প্ৰকাণ্ড বাঘটো বুধবাৰে পুৱাই স্থানীয় লোকে বাঘ প্ৰত্যক্ষ কৰাৰ লগে লগে তৎপৰ হৈ পৰে বন বিভাগ আৰু আৰক্ষী বাঘ বিচৰণস্থলীত হাবি আৰু চাহ বাগিচাত টহল দিয়ে বনকৰ্মী আৰু আৰক্ষীয়ে হাতী লৈ বাঘ বিচাৰি ভিন্ন স্থানত টহল দিয়ে শিলকাত বনখণ্ডৰ বনকৰ্মী বন সুৰক্ষা বাহিনীয়ে ঘনে ঘনে চুং হলোৱা বাঘৰ বাবে পিঞ্জৰা আৰু চেঞ্চৰ কেমেৰা স্থাপন কৰিও বিফল হৈছে বন বিভাগ কামাখ্যা গড় চিত্ৰনলা বাগিচাত পিঞ্জৰা স্থাপনৰ 22 দিন উকলি যোৱাৰ পিছতো বন্দী নহ'ল বাঘ গুৱাহাটীৰ কামাখ্যা গেটত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ব্লেক চিটিবাছত খুন্দা মাৰে এখন বলেৰ' বাহনে আন কেইবাখনো বাহন মহতিয়াই নিছে বলেৰ' বাহনখনে এই দুৰ্ঘটনাত আহত হৈছে 5 জন লোক এই ঘটনাৰ সুযোগ বুজি দুৰ্ঘটনাগ্ৰস্ত বাহনত চোৰে লুটপাট চলোৱাৰ চেষ্টা চলাই ঘটনাস্থলীৰ পৰা চুৰি কৰি পলাবলৈ লওঁতে ৰাইজৰ ওপৰত পৰিল চোৰ চোৰটোক উত্তম মধ্যম সদায় কটাই দিয়া হয় আৰক্ষীক শুৱালকুছিৰ মহাত্মা গান্ধী গ্ৰাম্য চিকিৎসালয়ত এটি নৱজাতকৰ মৃত্যু এগৰাকী নাৰ্ছে শিশুটিক এটি বেজী দিয়াৰ পিছতে মৃত্যু হয় নৱজাতকটিৰ কামৰূপৰ হালু গাঁৱৰ ললি কলিতা নামৰ মহিলাগৰাকীয়ে জন্ম দিছিল এটা সুস্থ সবল শিশু শিশু চিকিৎসকে চিকিৎসা নকৰাৰো অভিযোগ উত্থাপন কৰিছে পৰিয়ালে মৰিয়নীৰ গিবন অভয়াৰণ্যৰ সন্মুখত কৃষক মুক্তিৰ প্ৰতিবাদ বুধবাৰে অভয়াৰণ্যখন ব্যক্তিগত তৈল প্ৰতিষ্ঠান বেদান্ত কোম্পানীক চৰকাৰে তেল খননৰ অনুমতি প্ৰদান কৰে আৰু এই কাৰ্যৰ বিৰুদ্ধে সাব্যস্ত কৰা হয় প্ৰতিবাদ তিতাবৰ গোবিন্দপুৰ চাহ বাগিচাত এগৰাকী যুৱতীৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চিকিৎসাৰ অভাৱত তিতাবৰ গোবিন্দপুৰ চাহ বাগিচাত মৃত্যুক আঁকোৱালি ল'লে লটলি পাইক নামৰ এগৰাকী যুৱতীয়ে উত্তেজিত চাহ শ্ৰমিকে ঘেৰাও কৰিলে বাগিচাৰ কাৰ্যালয় বনাচক কেন্দ্ৰ কৰি মৰাণৰ হিংৰিজাত চাহ বাগিচা আৰু টিংখান চাহ বাগিচাৰ উত্তপ্ত পৰিস্থিতি এণ্ড্ৰিউ উইল কোম্পানীৰ অধীনস্থ বাগিচাকেইখনত 11% বোনাছ প্ৰদান কৰাৰ তীব্ৰ ক্ষোভ চাহ শ্ৰমিকসকলৰ 20% বোনাছৰ দাবী চাহ শ্ৰমিকৰ
বুধবাৰে হিংৰিজান চাহ বাগিচা পৰিচালকৰ কাৰ্যালয় ঘেৰাও কৰে শ্ৰমিকসকলে। একেদৰে 20 টাকা বোনাছ প্ৰদানৰ দাবীত মৰাণ নাহৰকটীয়া সংযোগী পথ অৱৰোধ কৰে টিংখাং চাহ বাগিচাৰ শ্ৰমিকসকলে। পদ অসম টিউটৰ শিক্ষক সন্থা উদ্যোগত সচলৰ ধৰ্ণাস্থলীত প্ৰতিবাদ। 10,000 টকা দৰমহা লৈ অসন্তুষ্ট টিউটৰ শিক্ষক। টিউটৰ শিক্ষকসকলক 2021 বৰ্ষৰ 5 ফেব্ৰুৱাৰীত সৰু সজাই খেলপথাৰত নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছিল। গাৰো জনগোষ্ঠীৰ মাজত বিভাজনৰ চক্ৰান্ত চলোৱাৰ অভিযোগত নুমল মমিনৰ বিৰুদ্ধে প্ৰতিবাদ। গোৱালপাৰা কৃষ্ণাই কাছুমাৰীত বিধানসভা উপাধ্যক্ষ ডঃ নুমল মমিনৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে পুৰুষ মহিলাসকলে। জ্যেষ্ঠ ছাত্ৰ প্ৰহাৰত মৃত্যু হোৱা দৰঙৰ পদুমপুখুৰী হাইস্কুলৰ ছাত্ৰ ভৱেশ ডেকাৰ বুধবাৰে আছিল ৰাজহুৱা আদ্যশ্ৰাদ্ধত। এক শোকাকুল পৰিৱেশত পাৰা চকত আয়োজিত আদ্যশ্ৰাদ্ধ অনুষ্ঠানত প্ৰয়াত ছাত্ৰগৰাকীৰ প্ৰতিচ্ছবিত ৰাইজে জনালে শ্ৰদ্ধাঞ্জলি। বড়োসকলৰ পৰম্পৰাগত আৰ নায়কে ধৰি আঠবিধ সামগ্ৰীয়ে জি আই স্বীকৃতি লাভ কৰাৰ পাছতে উৎফুল্লিত হৈ পৰিছে নিখিল বড়ো ছাত্ৰ সন্থা। জি আই স্বীকৃতি প্ৰদানক লৈ নিখিল বড়ো ছাত্ৰ সন্থাৰ লগতে বড়ো সাহিত্য সভা বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। নিখিল ৰাভা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি ৰমেন সিং ৰাভাৰ বিৰুদ্ধে অবৈধভাৱে ভূমি দখলৰ অভিযোগ উত্থাপন হৈছে। নগেন কলিতা নামৰ এগৰাকী অৱসৰী শিক্ষকৰ ভূমি দখল কৰি অট্টালিকা সজাৰ অভিযোগ ছাত্ৰ নেতা ৰমেন সিং ৰাভাৰ বিৰুদ্ধে। নিখিল ৰাভা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি ৰমেন সিং ৰাভাৰ বিৰুদ্ধে উত্থাপিত এই অভিযোগ সম্পূৰ্ণ মিছা বুলি এক সংবাদমেলযোগে প্ৰকাশ কৰিছে। নগেন কলিতাৰ পৰা নহয়, তেওঁ সম্পূৰ্ণ নথি পত্ৰ থকা মাটি থানেশ্বৰ বৰ্তমাৰীৰ পৰাহে ক্ৰয় কৰিছে বুলি ৰমেন সিং ৰাভাই মন্তব্য কৰে। স্বচ্ছ ভাৰত অভিযান উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাজ্যত 4টা কম্প্ৰেছড বায়'গেছ প্ৰকল্পৰ শিলানাস স্থাপন কৰে। শিৱসাগৰৰ লগতে গুৱাহাটী, তিনিচুকীয়া, যোৰহাটত স্থাপন হ'ব লগা প্ৰকল্পকেইটা বুধবাৰে প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেল মাধ্যমেৰে শুভাৰম্ভ কৰে। শিৱসাগৰৰ কলাস্থিত আছাম এনাৰ্জি ইনষ্টিটিউটৰ চৌহদতো স্থাপন কৰা হ'ব কম্প্ৰেছড বায়'গেছ প্লেণ্ট। নবীকৰণৰ যোগ্য শক্তি বৃদ্ধিৰ দিশত এক বৃহৎ পদক্ষেপ হিচাপে চিহ্নিত হৈছে এই প্ৰকল্পকেইটা। অইল ইণ্ডিয়া লিমিটেড অসমত গঢ়ি তুলিব। ঐতিহাসিক শিৱসাগৰ বৰপুখুৰীৰ পাৰপথ নতুন ৰূপত প্ৰশিক্ষণৰ আধাৰশিলা স্থাপন। বুধবাৰে সমষ্টিটোৰ বিধায়ক কপিল গোৱে স্থাপন কৰে আধাৰশিলা। মুখ্যমন্ত্ৰী নগৰীয়া পথ প্ৰশিক্ষণ নিৰ্মাণ আঁচনিৰ অধীনত স্থাপন কৰা হয় আধাৰশিলা। মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাটত বিশাল বাইক ৰেলী। গোলাঘাটৰ মিডিয়া ফৰাম, গোলাঘাট প্ৰেছ ক্লাব, মেৰাপানী সাংবাদিক সংস্থা উদ্যোগত ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাটৰ পৰা অসম নাগালেণ্ড সীমান্তৱৰ্তী মেৰাপানীলৈ ওলোৱা হয় বিশাল বাইক ৰেলী। স্বচ্ছ ভাৰত অভিযানৰ অংশ হিচাপে দেশৰ 33টা স্থানত কম্প্ৰেছ বায়'গেছ প্লেণ্টৰ প্ৰকল্প ভূমিপূজন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অসমতো তিনিচুকীয়াকে ধৰি 4 জিলাত এই প্ৰকল্প স্থাপন কৰা হ'ব। তিনিচুকীয়া কাৰ্যসূচীত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰিব অংশগ্ৰহণ। ডিব্ৰুগড় কংগ্ৰেছ নেতা জিতেন্দ্ৰ সিং পবিত্ৰ মহালয় আৰু গান্ধী জয়ন্তী উপলক্ষে ডিব্ৰুগড় তিনিচুকীয়া কেইবা ঠাইতো অংশগ্ৰহণৰ উদ্দেশ্যে উপস্থিত হয় কংগ্ৰেছ নেতাগৰাকী। নজিক চিৰিয়াখানাত পত্ৰসংখ্যক বন্যপ্ৰাণী সপ্তাহ উদযাপন কৰা হয়। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুকলি কৰে বন্যপ্ৰাণী সপ্তাহ। এই বন্যপ্ৰাণী সপ্তাহৰ লগত সংগতি ৰাখি চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা দুটি সিংহ পোৱালীৰ নামকৰণ কৰে মন্ত্ৰী পাটোৱাৰীয়ে। মানস ৰাষ্ট্ৰীয় উদ্যানত অঘটন। মানসৰ ভূঞাপাৰা ৰেঞ্জত চলাৰ ফেঞ্চিঙত বিদ্যুৎপৃষ্ট হৈ বনৰীয়া হাতীৰ মৃত্যু হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে ভূঞাপাৰা ৰেঞ্জৰ বন বিভাগৰ এটা দল। ওদালগুৰি জিলাৰ 3 নং কুন্দ্ৰ বিলত বিগত 3 দিনে মৃত্যু যন্ত্ৰণাত ছটফটাই আছে এটা বন্যহস্তী। আন বন্যহস্তীৰ সৈতে হাতীটোৱে যুঁজ কৰি আহত হোৱাৰ সন্দেহ কৰিছে বন বিভাগে। ওদালগুৰি ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহত দিনক দিনে বৃদ্ধি পাইছে বনৰীয়া হাতীৰ উপদ্ৰৱ। এতিয়া ধান খেতি বতৰৰ বাবে কৃষক ৰাইজেও বিনিত ৰজনী কটাবলগীয়া হৈছে হাতী খেদিবৰ বাবে। কাজিৰঙা জাতীয় আৰ্কিড উদ্যানৰ নতুন পৰ্যটন বৰ্ষ আৰম্ভ। 1 অক্টোবৰ পৰ্যটন বৰ্ষ শুভ আৰম্ভ কৰে আৰ্কিড উদ্যান কৰ্তৃপক্ষই। হাতী শিঙিমাৰীত 12 জন বাংলাদেশী আটক কৰা হৈছে। মেঘালয় হৈ প্ৰৱেশ কৰিছিল বাংলাদেশী দলটো। এখন টেম্পৰে আহিছিল এই বাংলাদেশী দলটো। মহানগৰীত চিলনি চোৰা অব্যাহত ৰাখিছে মোবাইল চুৰি কাৰ্য। মহানগৰীৰ পৰা ছেপ্টেম্বৰ মাহত চুৰি হৈছে প্ৰায় 5 শতাধিক মোবাইল ফোন। চলিত মাহত গড় চোকাৰকে চোৰৰ পৰা জব্দ কৰিছে 28টা মোবাইল। দুৰ্গা পূজালৈ মাজত মাত্ৰ 1 সপ্তাহ বাকী। দেৱী প্ৰতিমাত পৰশ দিয়াত ব্যস্ত ধেমাজিৰ মৃৎশিল্পীসকল। ধেমাজি সদৰৰ একমাত্ৰ মূৰ্তি নিৰ্মাণকাৰী প্ৰতিষ্ঠান নটৰা শিল্পালয়ৰ কৰ্মীসকলে ব্যস্ত হৈ পৰিছে এতিয়া প্ৰতিমা নিৰ্মাণত। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি। দিনে নিশাই ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল দুৰ্গাৰ মূৰ্তি নিৰ্মাণত। দিছপুৰ আৰক্ষী জালত এটা মহাপ্ৰবঞ্চক। স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰিছে যুৱক যুৱতীক প্ৰবঞ্চনা কৰিছে ধনমণি দাস নামৰ যুৱকজনে। চাকৰি দিয়াৰ নামত বহু যুৱতীক হোটেললৈ মাতি অনৈতিক কাৰ্যত লিপ্ত কৰাইছিল ধনমণি দাসে। প্ৰথমে চাকৰি দিয়াৰ টোপ দি যুৱতীসকলক মেছেজ কৰিছিল প্ৰবঞ্চক ধনমণিয়ে আৰু তাৰপিছতে হোটেললৈ মাতি আনি অনৈতিক কাৰ্যত লিপ্ত কৰাইছিল।
ভুক্তভোগী এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ প্ৰবঞ্চক ধনমণি স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছিল ধনমণি দাস 2022 চনত ঘোষ পোৱাৰ অভিযোগত নিলম্বিত হৈছিল ধনমণি দাস মহালয় উপলক্ষে কলিয়াবৰ জখলাবন্ধাত বুধবাৰে পুৱাই দেৱীৰ ৰূপত সাজি কাচি আহিল এগৰাকী কণমানি পবিত্ৰ মহালয় উপলক্ষে কলিয়াবৰ জখলাবন্ধাত দেখিবলৈ পোৱা গ'ল এক অনন্য পৰিৱেশ তেজপুৰত এদল শিল্পীৰ ৰং তুলিকাত প্ৰাণ পাই উঠিছে দেৱী দুৰ্গা এক্সপ্ৰেশ্যন নামৰ চিত্ৰশিল্পৰ অনুষ্ঠানটোৰ সদস্যসকলে বুধবাৰে পবিত্ৰ মহালয়াৰ দিনটোত ছবি অংকনেৰে প্ৰাণবন্ত কৰি তোলে দেৱী দুৰ্গাক জালুকবাৰীৰ বকুল পথ দুৰ্গা পূজা কমিটিয়ে চৰকাৰে জাৰি কৰা এছঅপিয়ে নিয়ম ভংগ কৰি আয়োজন কৰিছে দুৰ্গা পূজা উচ্চ ক্ষমতা সম্পন্ন বিজুলী তাঁৰৰ তলত মণ্ডপ নিৰ্মাণ কৰিছে পূজা কমিটিখনে নলবাৰী ঐতিহ্যমণ্ডিত বিলেশ্বৰ দেৱালয়ত দুৰ্গা পূজা প্ৰস্তুতি 200-300 শতিকাৰ ভিতৰত স্থাপন হোৱা এই দেৱালয়ৰ প্ৰতিপদ তিথিৰ পৰা বিজয়া দশমীলৈকে চলে দেৱী পূজা এইবাৰ প্ৰথমবাৰৰ বাবে বিলেশ্বৰ দেৱালয়ৰ ইতিহাস সম্বলিত প্ৰদৰ্শনী আৰু ৰথ সবাহ পাব ভক্তসকলে সমাগত দুৰ্গা পূজা নিউ বঙাইগাঁৱৰ ৱেষ্ট কলনী দুৰ্গা পূজা সমিতিয়ে আটকধুনীয়াকৈ সজাই পৰাই তুলিছে পূজা মণ্ডল শাৰদীয় দুৰ্গা উৎসৱৰ বতৰত মহানগৰীত আয়োজন কৰা হৈছে এখন বিশেষ মেলা দীঘলী পুখুৰী পাৰৰ সিদ্ধি শৰ্মা ভৱনত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে এই উৎসৱৰ অসমৰ আঠবিধ নতুন সামগ্ৰীলৈ জিয়াই তেওঁ গৰুসকলৰ পৰম্পৰাগত আৰনাৰ লগতে কেইবাবিধো পৰম্পৰাগত সামগ্ৰী জাগিৰোডৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পস্থলীত অঘটন কাম কৰি থকা অৱস্থাতে ওপৰৰ পৰা পৰি শ্ৰমিকৰ মৃত্যু হৈছে মৃত শ্ৰমিকজন মিটকীৰ ভেটাৰ খান্দাপুখুৰীৰ মজুৰ ৰহমান প্ৰাক্তন ৰাজনীতিবিদ প্ৰশান্ত কিশোৰৰ জন সুৰজ পাৰ্টীক বিহাৰৰ ৰাজনৈতিক দল হিচাপে আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰিলে নিৰ্বাচন আয়োগে জন সুৰজ পাৰ্টীয়ে পৰৱৰ্তী বিধানসভা নিৰ্বাচনত বিহাৰৰ সকলো আসনতে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মন্তব্য প্ৰশান্ত কিশোৰৰ মৰিগাঁও মণিপুৰ নোৱাগাঁৱৰ এটা পুখুৰীত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বুধবাৰে পুৱা পথাৰলৈ যোৱা কেইজনমান লোকে পানীত ডুবহি থকা অৱস্থাত প্ৰকাশ কৰে মৃতদেহটো নগাঁৱৰ ইটাচালি আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি এটা মোবাইল চোৰক আটক কৰাৰ পিছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি মহিলা আৰক্ষী জোৱানগৰাকীক আক্ৰমণ কৰি আটকাধীন চোৰটোক লৈ উঠা মহিলাৰ দলটো আটকাধীন চোৰটোৰ নাম হৈছে মানসজ্যোতি হাজৰিকা মহানগৰীত এজন যুৱকৰ পৰা চিলনী চুৰে থপিয়াই নিলে মোবাইল ছয়মাইলৰ আনন্দ নগৰত সংঘটিত হৈছে ঘটনাটো বিশ্বজিৎ দাস নামৰ এজন যুৱকৰ পৰা থপিয়াই লৈছে মোবাইল কৰিমগঞ্জত সীমা সুৰক্ষা বাহিনী অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে জিলাখনৰ মুবাৰকপুৰত বি এছ এন এফকে কৰিমগঞ্জ আৰক্ষীৰ লগত চলোৱা অভিযানত ড্ৰাগছসহ আটক কৰা হয় ড্ৰাগছ সৰবৰাহকাৰীটো মঙলবাৰে কৰিমগঞ্জৰ ৰাজপ্ৰস্থ নগৰত চম্পক নগৰ এলেকাত ইয়াবা টেবলেটসহ আন এজন সৰবৰাহকাৰীকো আটক কৰিছে আৰক্ষীয়ে সর্বোত্তম টি এম টি লগা এইটো মাইথন ষ্টীল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন ষ্টীল মহানগৰীত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে কাহিলিপাৰা পথৰ দাঁতিত সংশয়জনক অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো মৃত যুৱকজন পেছাত এগৰাকী ৰিক্সা চালক কেশৱ বৈশ্য কেশৱৰ ঘৰ কৃষ্ণকান্ত সন্দিকা নগৰত মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চিলৈ প্ৰেৰণ কৰা হৈছে মহানগৰীৰ বামুণী মৈদামত গণসাৰথী বৃদ্ধাশ্ৰমত উদযাপন কৰা হয় পঞ্চমাৰ্ষিক প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বৃদ্ধাশ্ৰমৰ ককা আইতাৰ লগত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰা হয় দক্ষিণ কামৰূপৰ বৰকুচিত পতঞ্জলি ৱেলনেছৰ কেন্দ্ৰত বাবা ৰামদেৱ পতঞ্জলি ৱেলনেছৰ কেন্দ্ৰত দৈনন্দিনভাৱে দুখৰ ৰোগীক চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰা হয় পৰিদৰ্শন কৰে বাবা ৰামদেৱে বক্সাৰ বেলগুৰি পথাৰত কেইজনমান কৃষকে এতিয়া আগতীয়াকৈ লক্ষ্মী আদৰাৰ যোজা চলাইছে এই অঞ্চলটোত বেছি সংখ্যক ৰাইজে কৃষিৰ সৈতে জড়িত এইদৰে পথাৰত সোমোৱালী ধানক চৰাই চিৰিকটিৰ পৰাও ৰক্ষণাবেক্ষণ দিছে কৃষকসকলে মহানগৰীত ভুৱা নথিৰে বেংকৰ পৰা ঋণ লোৱা চক্ৰ উৎখাত কৰা হৈছে গুৱাহাটী আৰু নগাঁৱৰ পৰা 8 মহাপ্ৰবঞ্চক গ্ৰেপ্তাৰ হৈছে ফটাকিলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 10টাতকৈ অধিক ঋণ লৈ লুটিছে 1.5 কোটিতকৈ অধিক টকা ক্ৰিকেটত অসম সন্তানৰ প্ৰশংসনীয় সফলতা অসমৰ হৈ সকলো ফৰ্মেটতে ক্ৰিকেট খেলা চৰাইদেউৰ অলৰাউণ্ডাৰ মজিবুৰ আলীয়ে তেওঁৰ দুৰ্দান্ত প্ৰদৰ্শনেৰে শেহতীয়াকৈ ওমানৰ ৰাষ্ট্ৰীয় এ দলত স্থান লাভ কৰিছে বুধবাৰে গান্ধী জয়ন্তী উপলক্ষে কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ স্বচ্ছতা অভিযানত অংশগ্ৰহণ কৰে পুৱাই দিল্লী ৰাজপথৰ সমীপত আৱৰ্জনাসমূহ পৰিষ্কাৰ কৰে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে মহাৰাষ্ট্ৰ পুণেত ভূপতিত হয় এখন হেলিকপ্টাৰ বুধবাৰে পুৱা সংঘটিত হৈছে দুৰ্ঘটনা হেলিকপ্টাৰখনত থকা দুজন পাইলট আৰু এজন অভিযন্তাৰ মৃত্যু হৈছে বাবধান অঞ্চলৰ পাহাৰীয়া ভূখণ্ডত পুৱা প্ৰায় 6:45 মিনিটত সংঘটিত হৈছে দুৰ্ঘটনাটো
নগাঁও আৰক্ষী জালত মহিলা আৰক্ষীক আক্ৰমণকাৰী ৰিজুমণি ভৰালী ৰফে চুমি নগাঁৱৰ ইটাচালি আৰক্ষী চকীত আৰক্ষীক আক্ৰমণ কৰি মোকলাই নিছিল মোবাইল চোৰক পূজাৰ বতৰত ফাঁচী বজাৰ নকল কাপোৰৰ প্ৰয়োভৰ ব্ৰেণ্ডেড কাপোৰৰ নামত নিম্নমানৰ কাপোৰেৰে গ্ৰাহকক ৰাম থকন ফাঁচী বজাৰ একাংশ ব্যৱসায়ীয়ে গ্ৰাহকক কৰিছে প্ৰবঞ্চনা প্ৰবঞ্চনাৰ বিৰুদ্ধে অৱগত হৈ নিৰ্দিষ্ট কোম্পানীৰ পৰা ফাঁচী বজাৰলৈ আহিছে বিষয়া প্লাষ্টিকৰ আৱৰ্জনাৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে শীৰ্ষ স্থান ভাৰত প্ৰতি বছৰে ভাৰতত 9.3 মেট্ৰিক টন প্লাষ্টিকৰ আৱৰ্জনা গোট খোৱাৰ তথ্য প্ৰকাশ পাইছে এক আন্তঃৰাষ্ট্ৰীয় সমীক্ষাত দিল্লীত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ মাফিয়াৰ ঘাটি উৎখাত দিল্লী আৰক্ষীৰ অভিযানত জব্দ হৈছে প্ৰায় 2000 কোটি টকাৰ কোকেইন 560 কিলোগ্ৰাম কোকেইনসহ 400 সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা কামৰূপ জিলাৰ বকোৰ নাগুপাৰা অঞ্চলত ভাৰ্চুৱেলি একলব্য আদৰ্শ আৱাসিক বিদ্যালয়ৰ আধাৰশিলা স্থাপন অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী ৰোজ বেগম মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে কেইবাগৰাকীও গণ্যমান্য ব্যক্তি মালিগাঁও কামাখ্যা ষ্টেচনৰ RPFৰ জোৱানসকলক বিশেষ সফলতা 22 তাৰিখে নিউ জলপাইগুৰিত চুৰি হোৱা মোবাইল উদ্ধাৰ কৰি চমজাই দিয়া হৈছে গৰাকীক মোবাইল ফোন সম্পূৰ্ণ 10 দিনৰ মূৰত ঘূৰাই পাই কামাখ্যা ৰেল আৰক্ষীক ধন্যবাদ দিলে বিহাৰৰ ব্যক্তিগৰাকীক গোৱালপাৰাত জিলা বিজেপিৰ কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ মুখ্য পুত্ৰ প্ৰিয়াংক খৰ্গে পুতলি কাটা অসমত ছেমি কণ্ডাক্টৰ নিৰ্মাণ সন্দৰ্ভত যুৱক যুৱতীক কৰা মন্তব্যৰ কাৰণে কৰা হৈছে প্ৰতিবাদ বোকাজানৰ খটখটিত 2 যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে জয়তপ গাঁৱত এঘৰ মানুহৰ ঘৰৰ ভিতৰত উদ্ধাৰ হৈছে যুৱক দুজনৰ মৃতদেহ উদ্ধাৰ হোৱা মৃতদেহ ক্ৰমে জয়তপ গাঁৱৰ মনোজ ছেত্ৰী আৰু ইছাক পূৰ্তি ঘটনাস্থলীৰ পৰা কেইবাটাও চিৰিঞ্জ উদ্ধাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে আৰক্ষীয়ে মৃতদেহ দুটা পৰীক্ষাৰ বাবে চিকিৎসা মহাবিদ্যালয়ত প্ৰেৰণ কৰিছে ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে শিশিৰবৰ গাঁও আৰু চৌখামতী গাঁৱত পালন কৰা হৈছে গান্ধী জয়ন্তী নন্দীগিৰি ভূঞা সমাজ কল্যাণ গোটৰ উদ্যোগত আৰু নন্দীগিৰি ভূঞা সমাজ কল্যাণ কেন্দ্ৰীয় কমিটীৰ সহযোগত উদযাপন কৰা হৈছে গান্ধী জয়ন্তী যোৰাভাটত কটনৰ প্ৰশাসনীয় অধীক্ষকক ট্ৰাক চালকে মৰিয়া মৰিয়া হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে কটনৰ অধীক্ষক ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃতদেহ উদ্ধাৰ পিছতে পৰিয়ালে অধীক্ষকগৰাকীক ট্ৰাক চালকে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে কামপুৰ বজাৰৰ মাছমজিয়াত 14খনকৈ ব্যৱসায় প্ৰতিষ্ঠানত চোৰৰ লুটপাত ফাৰ্মাচীকে ধৰি বিভিন্ন ব্যৱসায় প্ৰতিষ্ঠানৰ পৰা নগদ ধনসহ বহু সামগ্ৰী লৈ উঠাও হৈছে চোৰ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ সর্বোত্তম TMT লগা এটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল দেখোর 1 নম্বর নিউজ প্ল্যাটফর্ম জি নিউজ অ্যাপত থাকিব আপুনি বিচরা সকলো বিষয় খেল রাজনীতি সিনেমার পুরা স্বাস্থ্য শিক্ষা আৰু জীৱন শৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ' যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্য নিৰূপণ কৰে আপোনাৰ News18ৰ News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড সৰ্বোত্তম TMT লগা এইটো মাইথন ষ্টিল নহয় সস্তা হয় বস Strong money. Might and steel. Shubha!